নমস্কাৰ সকলো গ্ৰন্থপ্ৰেমীলৈ মোৰ উপন্যাস সমগ্ৰ চেনেললৈ স্বাগতম জনাইছোঁ অসীমত যা হেৰাল সীমা উপন্যাসখনৰ ষষ্ঠ অধ্যায় পঢ়ি শুনাব ওলাইছোঁ উপন্যাসখনৰ ভিডিঅ'সমূহ আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰিব আৰু লগতে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটোত ক্লিক কৰি অল ন'টিফিকেশ্যন বাটনটোত ক্লিক কৰি দিব যাতে উপন্যাসৰ পৰৱৰ্তী অংশৰ ভিডিঅ'সমূহ আপলোড কৰাৰ লগে লগে আপোনালোকে পাই থাকে ষষ্ঠ অধ্যায় নৱজীৱন অচিনাকি আছিলোঁ দিন যোৱাৰ লগে লগে সকলোৱে চিনাকি হৈ উঠিছোঁ কমলনগৰত সেই মহ যুঁজৰ দিনা বগা ঘোঁৰাৰ ওপৰত উঠি দেখা দিয়া অচিনাকি সুবেশ ডেকাজনক এতিয়াৰ কোনেও কাকো চিনাকি কৰি দিবৰ প্ৰয়োজন নহয় ৰঙালী বুকুফালি খোজ ল'লে প্ৰথম মাহৰ দিনবোৰৰ দৰে দাঁতি কাষৰ ঘৰবোৰৰ দুৱাৰ খিৰিকিবোৰ আৰু আগৰ নিয়মে খোল খাই নাযায় পৰ্দাৰ আঁৰত কাৰো চঞ্চল মূৰ্তি আঁৰ হৈ লুকাই নপৰে সিহঁতে জানিছে মোৰ পৰিচয় মই চন্দন কমলনগৰৰ চিৰ আনন্দৰ নিজৰা চম্পাৰ গৌৰৱৰ দাদা চেনে সৰুৰ পৰা সাদৰী উমাৰ বন্ধু দ্বিতীয় ৰাজবিষয়া অশোকৰ বন্ধু গতিকে সকলোৱে বন্ধুৰূপেই মোক লৈছে অকল লোৱাই নহয় শুনিছোঁ অচিৰে কমলনগৰ ৰাইজে মোক প্ৰধান তিনিজন বিষয়া এজন কৰি ল'ব অভাৱনীয়ভাৱেই খবৰটো মই পাওঁ বকুলপুৰত মা কাষত মই আৰু চম্পা সেই সৰুকালৰ দিনবোৰৰ দৰে বহি আছিলোঁ দুদিনৰ কাৰণে চম্পা বকুলবোৰলৈ আহিছে প্ৰতি সপ্তাহতে এবাৰ আহে হঠাৎ উমা আৰু অশোক তাত ওলাই আমাক বাতৰিটো দিয়ে মাৰ মুখলৈ চাই দেখোঁ মাৰ চকু দুটা চলচলীয়া হৈ উঠিছে ক'ব নোৱাৰোঁ কিহৰ কাৰণে মোৰ উপযুক্ততা সম্বন্ধে মাৰ কি ধাৰণা নাজানো হয়তো আশা কৰিছিল এদিন মই দায়িত্ব ল'বৰ কাৰণে লায়ক হ'ম কিন্তু সি যে ইমান সোনকালে আহিব মায়ে হয়তো তাক আশা কৰা নাছিল অশোকৰ কথা আচৰিত হৈয়ে ক'লে অশোক ই মুখৰ বাতৰি সন্দেহ নাই কিন্তু এই গুৰু ভাই সি জানো এতিয়াই ল'ব পাৰিব সি যে এতিয়াও ল'ৰা মানুহ হৈয়ে আছে মাৰ ভয় যি সন্মান মোৰ অপৰিণত বয়সত কমলনগৰে মোক দিব খুজিছে জানোচা মই তাৰ মৰ্যাদা ৰাখিব নোৱাৰোঁ অশোকে উত্তৰ দিয়াৰ আগতেই চম্পাই মুখ বিকটাই কৈ উঠিল হুহ এইবাৰ তেন্তে হৈছে কিয় চম্পা কপত গামীৰ্যৰে চম্পাই উমাৰ প্ৰশ্নৰ উত্তৰত ক'লে উমা বাইদেউ অশোক দাদা বাৰু আপোনালোকেনো আৰু কমলনগৰত উপযুক্ত মানুহ বিচাৰি নাপালেনে আচৰিত হৈ উমাই চম্পাৰ মুখলৈ চাই দেখে আনন্দৰ দীপ্তিত চম্পাৰ মুখখন উজ্জ্বল হৈ উঠিছে অশোকে হাঁহি মাৰি ক'লে উপযুক্ত মানুহ ধেৰ আছিল চম্পা পিছে কমলনগৰৰ আটাইতকৈ ধুনীয়া গাভৰুগৰাকীৰ হাঁহিৰে ভৰা মুখখন আৰু বেছি ধুনীয়া হৈ উঠা দেখিবলৈ পাব বুলিয়েই সকলোৰে এই ব্যৱস্থা কোননো সেইগৰাকী তাকেইতো মাহীদেউ সেইগৰাকো কোন অশোকেও হাঁহি মাৰি মাক সুধিলে মায়ে চম্পাৰ মুখখন বুকুৰ মাজলৈ টানি নি উত্তৰ দিলে সেইগৰাকী এয়া মোৰ বুকুৰ সোণ সু নিবিৰ তৃপ্তিত মাৰ বুকুত মুখখন থৈ চম্পাই ফুচফুচাই ক'লে জেঠাইদেউ মোৰ কিন্তু সঁচাই দুখ হৈছে কিয় মোৰ আই আচৰিত হোৱাৰ ভাওঁ ধৰি মায়ে সুধিলে সকলো বিষয়তে মই দেখোঁ দাদাতকৈ ধেৰ বেছি ঘূণি অথচ কমলনগৰ ৰাইজে তাৰ মৰ্যদা নাৰাখিলে কিয় বোধ কৰোঁ সেইসকলৰ বিচাৰ কৰাৰ অক্ষমতা চম্পা এৰা মোৰো সেয়ে সন্দেহ হৈছে নহ'লে মোক এৰি দাদাক এই সন্মান কেতিয়াও নিদিলেহেঁতেন নিশ্চয় উমাই একো বুজিব নোৱাৰি ক'লে কি চম্পা তুমি যে ছোৱালী মানুহ মই আৰু অশোকে হাঁহি উঠাত উমা বৰ অপ্ৰস্তুত হৈ গ'ল চম্পাই ক'লে সিও এটা মোৰ ডাঙৰ দুখ উমা বাইদেউ ভগৱানে যে কিয় মোক ইমান গুণৰ অধিকাৰিনী কৰিও ছোৱালী কৰি যিলে ছোৱালীৰ জন্মটো যে কিমান দুখৰ তাকনো মোৰ বাহিৰে আন কোনে বুজে আজি মই ছোৱালী নহৈ ল'ৰা হোৱা হ'লে ল'ৰালৈকে ক'লো ল'ৰা হোৱা হ'লে মোৰ বাপটো নালাগে লক্ষ্মীনাৰায়ণৰ ডাঙৰীয়াৰ গাদীখনো অধিকাৰ কৰি বহিলিহেঁতেন নহয় চম্পাই মোক বাধা দি গৈ উঠিল হৈছে নিজৰ গুণকণ আৰু জাহিৰ নকৰিবা ইয়াকো শুদ্ধকৈ ক'ব নোৱাৰিলা যে মই ল'ৰা হোৱা হ'লে লক্ষ্মীনাৰায়ণ ডাঙৰীয়াৰ গাদীৰ পৰিৱৰ্তে মোৰ গুণকীৰ্তন শুনি ৰাজধানীৰ পৰা স্বৰ্গদেৱে মোক মাতি নি প্ৰধানমন্ত্ৰীৰ বাপ দি গৌৰৱবোধ কৰিলেহেঁতেন গহীনহই ক'লোঁ এৰা দেখিছোঁ মোৰে ভুল পিছে কথা হৈছে মোৰ কমলনগৰ এৰি ৰাজধানীত থাকিবলৈ অলপো আগ্ৰহ নাই দাদা সেইদেখিয়ে হবলা ভগৱানে মোক ছোৱালী কৰি যঁচিলে নহয়নে উমা বাইদেউ উমাই দুধুৰ মুধুৰত পৰি ক'লে চম্পা তুমি ধেমালি কৰিছা ধেমালি উমা বাইদেউ আপুনি দেখিছো বৰ দেৰিকে বুজে হঠাৎ ঘূৰি মোক হুকুম দিলে চাওঁ দাদা উঠা কিয় কি কিয় উঠাচোন চম্পাই মোৰ বাধা অগ্ৰাহ্য কৰি সকলোৰে মাজৰ পৰা মোক চোঁচৰাই টানি লৈ গ'ল ঘৰৰ এমূৰে থকা নিৰ্জন কোঠাটোলৈ সেইটো চম্পাৰ কোঠা চম্পাৰ এনেধৰণৰ ব্যৱহাৰ সকলোৰে চিনাকি যদিও হাঁহি সুধিলোঁ বলীয়া হৈ গ'লি নেকি এতিয়াও নাই হোৱা বোধ কৰোঁ এইবাৰ হ'ম চম্পাৰ হাঁহি ভৰা মুখখনলৈ চাই প্ৰশ্ন কৰিলোঁ মোক ইয়ালৈ কিয় আনিলি চম্পা কিয় জানো ক'ব নোৱাৰোঁ ক'ব নোৱাৰ লক্ষ্য কৰি দেখিলোঁ চম্পাই কিবা এটা ক'ব খোজোঁ যেন হঠাতে নিজক সংযত কৰি লাহে লাহে আনফালে মুখখন ঘূৰাই নি মুহূৰ্ত পাছতে আকৌ মোৰ মুখলৈ চাই হাঁহি উঠিল মাত্ৰ এটা মুহূৰ্ত কিন্তু এই এটা মুহূৰ্তৰ ভিতৰতে চম্পাৰ মুখৰ যি পৰিৱৰ্তন মোৰ চকুত পৰিছিল সি বহুত সময়লৈকে চকুৰ আগত ভাহি ৰ'ল পূৰ্ণিমাৰ জোনটোক আঁৰ কৰি উৰি যোৱা ডাৱৰ চপৰাৰ দৰেই কিবা এটা অবুজ অস্বাভাৱিক ছায়া যেন খন্তেকতে চম্পাৰ মুখৰ ওপৰ দি বৈ গ'ল বুজি নাপালোঁ সি কি আৰু চম্পাই বা মোক কি ক'ব খুজিছিল মোক ভাবিবৰ অৱসৰ নিদি চম্পাই মাত দিলে বুজিছা দাদা আজি মোৰ বৰ আনন্দ হৈছে তীক্ষ্ণ দৃষ্টিৰে অনুসন্ধান কৰিও চম্পাৰ মুখত মুহূৰ্ত আগৰ পৰিৱৰ্তনৰ আৰু একো চিন্তা বিচাৰি নাপালোঁ তাকে ক'বলৈকে মোক ইয়ালৈ চোঁচৰাই আনিলি আৰুনো কিয় মিছা কথা ক কি ক'ব খুজিছিলি বাউশীত ধৰি দুটা জোকাৰ দিয়াত নিৰুপায়ত পৰি চম্পাই ক'লে সঁচাই দাদা ইয়াকে উমা বাইদেউহঁতৰ আগত মুখ ফুটাই ক'ব নোৱাৰি ইয়ালৈ আনিলি নহয় ঠিক ধৰিছা গম্ভীৰ হৈ ক'লোঁ তই মোক কি বুলি ভাবিছ চম্পা গৰু কেলে গৰু হ'বা তুমি মহাপণ্ডিত মই জানো যি কথাটো তাত ক'ব নোৱাৰিলি তাকে ক'বলৈ তই মোক ইয়ালৈ আনিছ কম্পা তাইক অনুৰোধ কৰাত তাই হাঁহি ক'লে কিন্তু দাদা পণ্ডিতৰ দৰেতো কথা নহ'ল যিটো উমাহঁতৰ আগত ক'ব নোৱাৰিলোঁ তাক তোমাৰ আগতে বা মুখ ফুটাই ক'ব পাৰিম তাকনো তুমি কেনেকৈ জানিলা তেন্তে আনিলি কিয় খন্তেক চিন্তা কৰি চম্পাই ক'লে ইচ্ছা হৈছিল তোমাক এটা কথা কওঁ পাছে ভাবি চালোঁ তাক ক'ব নোৱাৰি উমাহঁতৰ আগতহে নোৱাৰি অকল উমাহঁতেই নহয় দেখিছোঁ পৃথিৱীৰ কাৰো আগতেই ক'ব নোৱাৰি মোৰ আগত এৰা তোমাৰ আগতো তুমি জানো পৃথিৱীৰ বাহিৰত কেলে হ'ম পৃথিৱীৰ বাহিৰত তোৰ বিকৃত মূৰৰ মাজত বিৰক্তিৰে চম্পাক দূৰলৈ ঠেলা মাৰি পঠিয়াই ওলাই আহিব খোজা চম্পাই ব্যস্ত হৈ ক'লে মূৰৰ মাজত নহয় দাদা বুকুৰ শুনা শুনা নুশুনো কিয় যে তোক মই কথা সুধোঁ খং কৰি দুৱাৰৰ ওচৰ পাইছিলোঁহি কিন্তু চম্পাৰ মুখত এজনৰ নামটো উচ্চাৰণ হোৱা শুনি থমকি ৰৈ পৰিলোঁ লাহে লাহে চম্পাই মোৰ ওচৰলৈ চাপি আহি হাতত ধৰিলেহি মোৰ এটা ভুল আজি তুমি ভাঙি দিলা ভাবিছিলোঁ তোমাৰ দৰে গৌৰীতকৈও মই বহু গুণে বেছি গুণী কিন্তু এতিয়া দেখিছোঁ গৌৰীৰ নামটোৰে মহিমা অপাৰ যিজনক মই কাবৌ কৰিও ধৰি ৰাখিব নোৱাৰিলোঁ সেইজনক গৌৰীয়ে সখৰীয়ে নালাগে মাথো নামটোৰে ধৰাশাৰী কৰি পেলালে চম্পাৰ কথাত বৰ অপ্ৰস্তুত হৈ গ'লোঁ গৌৰীৰ নাম উচ্চাৰণ হোৱা শুনি ধৰাশাৰী হোৱা নাছিলোঁ যদিও উৎকীৰ্ণ হৈ যে ৰৈ পৰিছিলোঁ তাক অস্বীকাৰ কৰাৰ উপায় নাই চম্পাই হয়তো ভাবিলে সি মোৰ দুৰ্বলতা কিন্তু চম্পাই নাজানে যে প্ৰতিদিনৰ দৰে গৌৰী আজিও মোৰ শত্ৰু ইয়াৰ ভিতৰত বহুদিনেই উমাহঁতৰ ঘৰত গৌৰীৰ লগত দেখা সাক্ষাৎ হৈছে আৰু প্ৰতিবাৰে যে এখন এখন খণ্ডযুদ্ধৰ পাছত দুয়ো দুফালে আঁতৰি আহিছো তাক আনে নহ'লেও অন্ততঃ উমাই ভালদৰে জানে গৌৰী প্ৰকৃততে অহংকাৰী নহয় কিন্তু মোক দেখিলেই গৌৰী হৈ উঠে দূৰ্ঘুৰ অহংকাৰী দাম্ভিক তীব্ৰ বিদ্ৰোপ বানেৰে মোক আঘাত কৰি গৌৰীয়ে ভাল পায় মোৰো ভাল লাগে গৌৰীক নিষ্ঠুৰভাৱে আঘাত কৰিবলৈ যদুসুৰা পাষাৰ নিচাৰ দৰে আমাৰো ই আজিকালি হৈ উঠিছে এটা নিচা আন্তৰিক অৱজ্ঞাবৰ্জিত আমাৰ এই কৃত্ৰিম শত্ৰুতাৰ মাজত পৰি সময়ে সময়ে উমাৰ অৱস্থা শোচনীয় হৈ উঠে যদিও উমাই বুজে এই তীব্ৰ নিষ্ঠুৰতাৰ মাজতো এটা সৌন্দৰ্য আছে যিটোক মই উপভোগ কৰোঁ হয়তো গৌৰীও কৰে কিন্তু তাকে যদি চম্পাই আন কিবা ভাবি মোক বিদ্ৰোপ কৰি থাকে তেন্তে সি চম্পাৰ ভুল কিন্তু মই ধৰিব নোৱাৰিলোঁ আচলতে চম্পাৰ কথাত কি আছিল বিদ্ৰুপৰ সুৰ নে অভিমানৰ অস্পষ্ট ঝংকাৰ চম্পাৰ মুখলৈ চালো নাই চম্পাৰ মুখখন চাই মনৰ কথা বুজিব পৰা শক্তি মোৰ নালাগে আনকি দেৱতাৰো নাই মাৰ দৰে চম্পাও মোৰ ওপৰত দিনে দিনে দুৰ্বুদ্ধ হৈ উঠিছে মনত নপৰে ভাবি চাওঁ তাইৰ চিৰদিন জানো এনেকুৱাই আছিল অদ্ভুত অবাক বিস্ময়ত মোৰ মুখলৈ চাই চম্পাই প্ৰশ্ন কৰিলে অদ্ভুত কি তই তহঁতৰ গোটেই জাতিটোৱেই বিশেষকৈ পৃথিৱীৰ যি দুটি প্ৰাণী মোৰ আটাইতকৈ আপোন আটাইতকৈ চেনেহৰ সেই মা আৰু তই দুয়ো চম্পা হাঁহি উঠিল হয় নেকি পাছে আৱিষ্কাৰটো বৰ হঠাৎ হোৱা যেন লাগিছে হঠাৎ নহয় মা আগতে এনে নাছিল তইও সৰুতে নাছিলি এতিয়া হৈ উঠিছ নহয় তাকেইতো সি হয়তো বয়সৰ ধৰ্ম কিন্তু আচল কথাটো কি ক'মনে ইমান দিন তুমি মোৰলৈ জেঠাইদেউলৈ এবাৰ ভুলতেও ঘূৰি চোৱা নাছিলা ধৰি লৈছিলা মা চিৰদিন মা চম্পা চিৰদিন চম্পা তাৰ বাহিৰৰ যে আমাৰ বেলেগ পৰিচয় আছে বেলেগ অস্তিত্ব আছে তাক জানো কোনোবা দিনা এবাৰলৈকো ভাবি চাইছিলা কিন্তু গৌৰীক দেখিবৰ দিনাৰ পৰা হঠাৎ আমাৰ জাতটোৰ প্ৰতি অলপ কৌতুহল হোৱাত ঘূৰি চাই আমাক আমাৰ কথাবোৰক নতুন নতুন যেন লাগিছে তহঁতলৈ ঘূৰি চোৱা নাছিলোঁ কাক চাইছিলোঁ তেন্তে ব্যস্ত হৈ চম্পাই মোক বাধা দিলে আহ নুবুজা কিয় স্বীকাৰ কৰোঁ চাইছিলা সকলো কৰিছিলাও আমাৰ কথাবোৰ নিৰ্বিঘ্নে একানে সোমাই মগজুৰ ওপৰেদি পাৰ হৈ সি কাৰণে ওলাই গৈছিল বিচাৰ কৰিবৰ প্ৰয়োজন দেখা নাছিলা কিন্তু আজিকালি তোমাৰ চখ হৈছে আমাক আমাৰ কথাবোৰক বিচাৰ কৰি চাব খোজা সেই দেখিয়েতো বিপদ বিশেষকৈ তোমাৰ বুদ্ধিটো যেতিয়া অলপ কম বুজিবলৈ দেৰি হোৱা সিও এটা কাৰণ হওক বাৰু মোৰ বুদ্ধি কম কিন্তু তহঁত লাগিলে যিমানেই বুদ্ধিমতী নহওঁ উমাৰ দৰে সুন্দৰ নহওঁ নহওঁ নেকি মোৰ কিন্তু বিশ্বাস আছিল আমিও ঠিক তেনেকুৱাই মাথো পাৰ্থক্য এইখিনিতে যে উমা হৈছে চকুৰ আগত মেলি থোৱা কিতাপখনৰ দৰেই সহজ পঢ়িবলৈ অলপো অসুবিধা নহয় কিন্তু আমি হৈছো তোমাৰ কোচতে জাপ খাই থকা কিতাপ অলপ কষ্ট কৰি মেলি ললে সুন্দৰকৈ পঢ়া যায় পাছে চিৰজীৱন তুমি আমাক কোচতে লৈ ফুৰিছা যদিও ভুলতো তাক মেলি চোৱাৰ কিবা প্ৰয়োজন থাকিব পাৰে বুলি এবাৰ কল্পনাও কৰি চোৱা নাই পিছে আজি পঢ়িব খুজিলেও হয়তো নোৱাৰিম বিশেষকৈ তোক কিয় মই যেতিয়া পাৰোঁ তুমি কেলৈ নোৱাৰিবা যিহেতু তোতকৈ যে মোৰ বুদ্ধিটো কম চম্পাই হাঁহি ক'লে হওঁতে সি সঁচা সেই বুলি একেবাৰে নোহোৱাটো নহয় তাৰে চেষ্টা কৰি চালে দেখিবা আমি সকলোবোৰে উমা বাইদেউৰ দৰে সহজ সৰল সুন্দৰ মোৰতো কাৰোবাক জানিবলৈ এটা মুহূৰ্তও নালাগে মোৰ ওচৰত উমা বাইদেউ যিমান সহজ সৰল তুমিও সিমানেই তোৰ দেখিছোঁ নিজৰ বুদ্ধিৰ ওপৰত অগাত বিশ্বাস হোৱাটোৱে স্বাভাৱিক তাৰ পৰিচয় তোমাক দিলে বোধ কৰোঁ আচৰিত হৈ যাবা বাৰু কোৱাচোন মই কি ভাবিছোঁ তাকেই যদি জানিলাহেঁতেন চম্পা তেনেহ'লে যে কথাই নাছিল চম্পাই হাঁহি কৈ গ'ল মই কিন্তু কৈ দিব পাৰোঁ তুমি কি ভাবিছা এই ধৰা এই মুহূৰ্তত তুমি নিজেই নাজানা তুমি কি ভাবিছা মানে এতিয়া ভাবিবলৈ চেষ্টা কৰিছা তুমি কি ভাবিছা বা ভাবিব খুজিছা কিন্তু অথনিৰ পৰা আমাৰ সকলো কথাৰ মাজত তোমাৰ মনলৈ বাৰে বাৰে সেই একেটাই প্ৰশ্ন আহিছে চম্পাই মোক কি ক'বলৈ ইয়ালৈ টানি আনিছিল কিন্তু তাক নক'লে কিয় এই সকলো অবান্তৰ কথাৰ মাজত কিয় তাক আঁতৰাই ৰাখিবলৈ চেষ্টা কৰিছে হয়নে নহয় কোৱা বিস্ময়ত স্তব্ধ হৈ খন্তেক চম্পাৰ মুখলৈ চালোঁ স্বীকাৰ কৰিবলৈ মই বাধ্য চম্পাৰ গৰ্ব কৰা সামৰ্থ্যখিনিও আছে চম্পা মোক এটা বস্তু দিবিনে কি বস্তু তোৰ এই শক্তিকণ অন্তত এটা মুহূৰ্তৰ কাৰণে এজনক চাই ল'বৰ মন গৈছে চাই ল'বৰ মন গৈছে কাক গৌৰীক নহয় কাক তই ভালকৈ জান চম্পা চক খাই উঠিল কিন্তু সি ইমান ক্ষুদ্ৰ এটা মুহূৰ্তৰ কাৰণে যে তাক থিৰাং কৰি বিচাৰ কৰিবৰ সময় নাপালোঁ সি চকুৰ প্ৰচাৰতে তাক আঁৰ কৰি চম্পাই আৰু ভয় খোৱাৰ ভাওঁ ধৰি গৈ উঠিল সৰ্বনাশ দাদা মোক চাব খুজিছা নাই নাই তেনে কাম কেতিয়াও নকৰিবা কমলনগৰৰ সকলো সৌন্দৰ্য অধিকাৰিনী হোৱা চম্পাৰ কৌশলৰ গুৰুত্ব চাবি কাঠি মই মোৰ অন্তৰৰ মাজত যতনেৰে লুকাই ৰাখিছোঁ তুমি বা আন কোনোবাই তাৰ সম্ভেদ পালেই মোৰ সকলো সৌন্দৰ্য থিতাতে শেষ হৈ যাব দাদা তেতিয়া হয়তো তাৰ দুখত মই কান্দি দিম মোৰ দুখত কানি দিবা তুমি তাতকৈ বৰঞ্চক শুনা মই কি ক'বলৈ তোমাক ইয়ালৈ আনিছিলোঁ ইমান দিন মোৰ এটা বৰ ডাঙৰ অভাৱ আছিল বুজিছা চম্পাই কথা ঘূৰালে মোক বুজিবলৈ বা ভাবিবলৈ সময় নিদি তাই যে নতুন কথা অৱতাৰণা কৰিলে তাক ভালকৈ বুজিলোঁ আশা কৰা মিছা চম্পাই মোক একো জানিবলৈ নিদিলে নিৰাশ হৈ তাই ধুনীয়া চকুযোৰলৈ চালোঁ মোৰ ওচৰ চাপি আহি তাইও মোৰ চকুলৈকে চাই ক'লে মই তোমাৰ ভনী হওঁ ইমান দিন সকলো বিষয়তে জ্যেষ্ঠা আছিলোঁ যদিও গৌৰীৰ দৰে পদমৰ্যদাৰ দম্ভ কৰিবলৈ মোৰ এটা বৰ ডাঙৰ অভাৱ আছিল আজি সেই অভাৱ মোৰ পূৰণ কৰি দিলা তুমি গৌৰীৰ দৰে মহাৰাণীৰ ভেমত এতিয়াৰ পৰা ময়ো কমলনগৰৰ মাজত বুকু ফুলাই ফুৰিব পাৰিম তাক বাৰু তুমিয়ে কোৱাচোন উমা বাইদেউৰ আগত মুখ ফুটাই ক'ব পাৰি জানো ঠাট্টা কৰি ক'লোঁ নাই নাই নোৱাৰি কি নোৱাৰি চন্দন হঠাৎ ঘূৰি চাই দেখোঁ উমা কোঠাটোলৈ সোমাই আহিছে খন্তেকতে ময়ো মুখ ফুটাই একো ক'ব নোৱাৰিলোঁ বিপদৰ পৰা উদ্ধাৰ কৰিলে চম্পায় তাইৰ তৎক্ষণাত ফাঁকি দিলে খুব পাৰি উমা বাইদেউ মই দাদাক কৈছিলোঁ যে আজি গধূলিয়ে মই আপোনালোকৰ লগত কমলনগৰলৈ উভতি যাম কিন্তু দাদাই কৈছে নোৱাৰে যাব কাইলৈ পুৱা তেওঁ বোলে নিজেই মোক থৈ আহিব মই কৈছোঁ নালাগে আজি লগত যাব খুজিলে উমা কৈছে পাব ফুৰিবলৈ অহাৰ সুবিধা লৈ মোক লগতে জাপি দি আপোনালোকক বোলে আমনি কৰিব নোৱাৰি চাওকচোন মই আপোনাক তাকেই ক'বলৈ যাব খোজাত মোক কেনেকৈ চুলি ধৰি টানি ৰখিছে চাওঁ এৰি দিয়া দাদা কেতিয়া যে চম্পাৰ বেনীৰ আগডাল হাতত লৈ অবাবতে লিৰিকি বিদাৰি আছিলোঁ ক'ব নোৱাৰোঁ চম্পাৰ কথাত বৰ অপ্ৰস্তুত হৈ এৰি দিলোঁ উমাই হয়তো ভাবিছে সঁচাই অলপ অভিমান কৰিয়ে ক'লে চন্দন তুমি বাৰু তেনেকৈ ক'ব পোৱা নে চম্পা লগত গ'লে আমি আমনি পাম আচলতে কোৱা চম্পা এৰি দিবলৈ টান পাইছা নহয় মই কি ক'ম চম্পাৰ কথা প্ৰকাশ কৰি দিলে সকলো পৰিষ্কাৰ হৈ যায় কিন্তু উমাৰ ওচৰত তাইক ইমান সৰু কৰি দিব নোৱাৰিলোঁ দুখটো নিজৰ গাতে থৈ ক'লোঁ সঁচা নভ তাইক এৰি দিবৰ মন যোৱা নাই কিন্তু কথা হৈছে তাই মোৰ ওচৰত থাকিলেও মোক জ্বলাই মাৰে নাথাকিলেও জ্বলি মৰোঁ মই ভাবি পোৱা নাই তাইক লৈ কি কৰিম একো কৰিব নালাগে মাথো এৰি দিয়া চম্পা ব'লা মাহীটোৱে আমাক জলপানৰ যোগাৰ কৰিবলৈ কৈছে চম্পাক লৈ উমাই ৰান্ধনীঘৰৰ ফালে খোজ ল'লে উমাই দেখাকৈয়ে চম্পাই মোৰ ফালে চাই এনেভাৱে শিয়ৰি গ'ল যে উমাৰ লগত ময়ো হাঁহি উঠিলোঁ সেইদিনা গধূলি চম্পা সঁচাকৈয়ে উমাহঁতৰ লগত কমলনগৰলৈ উভতি গ'লগৈ